হিলস হাওড়াঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰহৈগাঁৱত মঙ্গলবাৰে এপিএছএলচি দলে বুথ সমিতি গঠন কৰে আৰু উক্ত সভাত সংবিধানৰ 6 নং অনুচ্ছেদ সম্পৰ্কে আলাপ আলোচনা কৰে। কাৰ্বি আমাৰ সাহিত্য সাধনা পৰিষদৰ 15 নং মহামায়া পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দমকাৰ অনচিং ৰগাঁৱত মঙ্গলবাৰে এএছডিচি দলে ভোট ভিক্ষা সভা অনুষ্ঠিত কৰে। বৰজানৰ মুখমৰম্পী গাঁৱত মঙ্গলবাৰে প্ৰয়াত ৰবীন তম্পীৰ মৃত্যু সম্পৰ্কে গাঁও ৰাইজে এক সংবাদ মেল অনুষ্ঠিত কৰে। কাৰ্বি ছাত্ৰ সন্থা, ছাত্ৰ যুৱ পৰিষদ আৰু চিংৰি ছাত্ৰ সন্থা এই 3 সংগঠনে একত্ৰিত হৈ মঙ্গলবাৰে নীলিবৰ দখৰা এছেম্বলি অংগত স্কুলত পৰিভ্ৰমণ কৰে। নমস্কাৰ, আজিৰ প্ৰাইম টাইমলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই মঞ্জুৰক পিপি। 18 নং এছ টি হিলছ হাওড়াঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰহৈগাঁৱত মঙ্গলবাৰে এপিএছএলচি দলে বুথ সমিতি গঠন কৰে আৰু উক্ত সভাত সংবিধানৰ 6 নং অনুচ্ছেদ সম্পৰ্কে আলাপ আলোচনা কৰে। 18 নং এছ টি হিলছ হাওড়াঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰহৈগাঁৱত মঙ্গলবাৰে এপিএছএলচি দলে বুথ সমিতি গঠন কৰে আৰু উক্ত সভাত সংবিধানৰ 6 নং অনুচ্ছেদ সম্পৰ্কে আলাপ আলোচনা কৰে। ধনসিং টিমুঙে আঁঠৰা উক্ত সভাত নমাতি য়ুথ সভাপতি প্ৰভাত থাংচো, সুৰেণ ক্ৰামচা, গোবিন ৰংপি উপস্থিত থাকে। মঙ্গলবাৰৰ উক্ত সভাত কাৱে ৰংপি পিক সভানেত্ৰী আৰু কাঠেতেৰাং পিক উপ সম্পাদকৰ আসন প্ৰদান কৰে। উল্লেখযোগ্য যে উক্ত সভাৰ মূল উদ্দেশ্য আছিল আগন্তুক নিৰ্বাচনত অধিক ভোটেৰে এপিএছএলচি দলক জয়যুক্ত কৰা। কাৰ্বি আংলং সাহিত্য সাধনা পৰিষদৰ 15 নং মহামায়া পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দমকাৰ অনচিং ৰগাঁৱত মঙ্গলবাৰে এএছডিচি দলে ভোট ভিক্ষা সভা অনুষ্ঠিত কৰে। কাৰ্বি আংলং সাহিত্য সাধনা পৰিষদৰ 15 নং মহামায়া পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দমকাৰ অনচিং ৰগাঁৱত মঙ্গলবাৰে এএছডিচি দলে ভোট ভিক্ষা সভা অনুষ্ঠিত কৰে। উক্ত সভাত কেন্দ্ৰীয় সমিতিৰ পৰা জটছন বে, ৰবি সিং ৰংহাং আৰু ৰেমেন বে উপস্থিত থাকে। উল্লেখযোগ্য যে মঙ্গলবাৰৰ সভাত বেলেগ বেলেগ দল সংগঠনে এএছডিচিত যোগদান কৰে। 18 নং লোমবাজং পৰিষদীয় সমষ্টিৰ অন্তৰ্গত ডিচামাৰ 2 নং অঞ্চলত মঙ্গলবাৰে প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত অঞ্চলৰ বহুতো ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হয়। 18 নং লোমবাজং পৰিষদীয় সমষ্টিৰ অন্তৰ্গত ডিচামাৰ 2 নং অঞ্চলত মঙ্গলবাৰে দুপৰীয়া প্ৰায় 2:30 বজাত প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত অঞ্চলটোৰ বহুতো ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হয়। সেয়ে স্থানীয় গাঁওবাসীয়ে আমাৰ এই প্ৰতিবেদনৰ জৰিয়তে কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ কাষত সহায়ৰ বাবে অনুৰোধ কৰে। মাঞ্জাৰ পৰা সঞ্জিত টিছৰ প্ৰতিবেদন, News24 কাৰ্বি আংলং। আনপিনে নীলি পৰিষদীয় সমষ্টিৰ অন্তৰ্গত বৰজানৰ বখংৰম্পি গাঁৱত মঙ্গলবাৰে প্ৰয়াত ৰবীন তম্পীৰ মৃত্যু সম্পৰ্কে গাঁৱৰ ৰাইজে এক সংবাদ মেল অনুষ্ঠিত কৰে। নীলি পৰিষদীয় সমষ্টিৰ অন্তৰ্গত বৰজানৰ বফংৰংপি গাঁৱত মঙ্গলবাৰে প্ৰয়াত ৰবীন তম্পীৰ মৃত্যু সম্পৰ্কে ৰাইজে এক সংবাদ মেল অনুষ্ঠিত কৰে। উল্লেখযোগ্য যে যোৱা 3 তাৰিখে বন বিভাগৰ গুলীচালনাত প্ৰয়াত তম্পীৰ মৃত্যুক আঁকোৱালি লৈছিল। এনেতে 4টা ল'ৰা ছোৱালীসহ পত্নীক এৰি থৈ যায়, যাৰ ফলত পৰিয়ালটোৰ ওপৰত যেন অন্ধকাৰ নামি আহিল পৰিল সেয়ে আমাৰ এই প্ৰতিবেদনৰ জৰিয়তে বন বিভাগ তথা চৰকাৰৰ ওচৰত সহায় ভিক্ষা কৰে। যদিহে বন বিভাগ তথা চৰকাৰৰ পৰা কোনো পদক্ষেপ গ্ৰহণ নকৰে তেনেহ'লে তীব্ৰ প্ৰতিবাদ কৰিব বুলি বিভিন্ন দল সংগঠন আৰু স্থানীয় ৰাইজে আমাৰ এই প্ৰতিবেদনৰ আগত জানিবলৈ দিয়ে। নীলিবৰ পৰা আনিলচন ৰংহাঙৰ প্ৰতিবেদন, News24 কাৰ্বি আংলং। ইপিনে কাৰ্বি ছাত্ৰ সন্থা, ছাত্ৰ যুৱ পৰিষদ আৰু চিংৰি ছাত্ৰ সন্থা এই 3 সংগঠনে একত্ৰিত হৈ মঙ্গলবাৰে নীলিবৰ দখৰা এছেম্বলি অংগত স্কুলত পৰিভ্ৰমণ কৰে।
কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ 25নং নিলিপ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দখৰা এছেম্বলি অৱ গড স্কুলত কাৰ্বি ছাত্ৰ সন্থা, ছাত্ৰ যুৱ পৰিষদ আৰু চিংৰি যুৱ সন্থা এই তিনি সংগঠনে একত্ৰিত হৈ মঙ্গলবাৰে বিদ্যালয়খনত পৰিভ্ৰমণ কৰে। নিলিপ কাৰ্বি ছাত্ৰ সন্থাৰ সভাপতি সংজা টিমুঙে আগধৰা মঙ্গলবাৰৰ উক্ত কাৰ্যসূচীত শিক্ষাৰ্থীসকলক কেনেদৰে শিক্ষাৰ প্ৰতি গুৰুত্ব দিব লাগে এনে বহুতো জ্ঞান ভৰা কথা শিক্ষাৰ্থীসকলৰ আগত জানিবলৈ দিয়ে। নিলিপৰ পৰা আনিলচন ৰংভাৰৰ প্ৰতিবেদন, নিউজ 24 কাৰ্বি আংলং। যোৱা 8 তাৰিখে নিশা প্ৰায় 10:30 বজাত মাঞ্জা আৰক্ষীয়ে AS01BR5678 নম্বৰৰ ইক' স্পৰ্ট গাড়ী এখনৰ পৰা 492 গ্ৰাম পৰিমাণৰ ব্ৰাউন চুগাৰ হেৰইন জব্দ কৰে। যোৱা 8 তাৰিখে নিশা প্ৰায় 10:30 বজাত মাঞ্জা আৰক্ষীয়ে AS01BR5678 নম্বৰৰ ইক' স্পৰ্ট গাড়ী এখনৰ পৰা 492 গ্ৰাম পৰিমাণৰ ব্ৰাউন চুগাৰ হেৰইন জব্দ কৰে আৰু অন্ধকাৰৰ সুযোগ লৈ গাড়ী চালকসহ 3 লোক ঘটনাস্থলীৰ পৰা পলায়ন কৰে। মাঞ্জা অ'চি জিতুমণি ডেকা, ডিলাই অ'চি বিতুপন চুতীয়া, DSP নাহিদ কাৰিশ্মা, কামাণ্ডো আৰু ষ্টাফৰ দলে এই ব্ৰাউন চুগাৰ গাড়ীৰ পৰা জব্দ কৰে। ইয়াৰ বজাৰ মূল্য 60-70 লাখ বুলি অ'চি জিতুমণি ডেকাই জানিবলৈ দিয়ে। যোৱা ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখে ডিপুৰ ৰুক্তপথ কাৰ্বি আংলং ইউনাইটেড পিপলছ এছ'চিয়েচন চমুকৈ কাউপাৰ এখনি সংবাদমেল অনুষ্ঠিত হৈ যায়। যোৱা ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখে ডিপুৰ ৰুক্তপথ কাৰ্বি আংলং ইউনাইটেড পিপলছ এছ'চিয়েচন চমুকৈ কাউপাই এক সংবাদমেল আয়োজিত কৰে। কাউপাৰ সভাপতি মহন্তৰণে আগধৰা উক্ত সভাত আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপি দলকে আদি কৰি বিভিন্ন দল সংগঠনত সম্পূৰ্ণৰূপে সহায় সহযোগ কৰিব বুলি মন্তব্য প্ৰকাশ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 24 কাৰ্বি আংলং। আজিলৈ ইমানে। ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই বিদায় লৈছোঁ। চাই থাকিব নিউজ 24 কাৰ্বি আংলং।